কেতিয়াবা বাৰশ পৰিয়াল আছে আমি সেই লোকে আমি নিজকে বান্ধি ৰাখিব নোৱাৰো আইনবোৰ আৰু আইন আমেণ্ড কৰাটো আইনৰ ভিতৰত সলনি আনাটো ইমানো ডাঙৰ কথা নহয় বিধানসভাৰ ভিতৰত আইন সলনি কৰা ইমানো ডাঙৰ কথা নহয় যদি ইচ্ছা থাকে যদি চা থাকে বিধানসভাত আইন সলনি কৰিবলৈ কিনো লাগে সংখ্যাহে লাগে চৰকাৰ কেনেকে গঠন হৈছে সংখ্যাৰ ওপৰত ভিত্তি কৰি চৰকাৰ গঠন হৈছে ত যদি কিবা এটা আইন আনিব লাগে তেতিয়া চৰকাৰৰ সংখ্যা আছে যে সেই আইন তেওঁলোকে পাছ কৰিব পাৰে আইন অনা নাই নেকি এইখন চৰকাৰ গঠন হোৱাৰ পিছত আইন তেওঁলোকে অনা নাই নেকি আনিছে আনিছে নুসুধিলে আজি কিয় আমাক সোধা গৈছে ত সেইকাৰণে এইখন চৰকাৰৰ সংখ্যা আছে যদি তেওঁলোকে আইনটো সঁচাকৈ সলনি কৰো আৰু আমি কথা দিছো আজি মই মাত্ৰ ভূমিপত্ৰলৈ মই কথা কোৱা নাই ভূমিপত্ৰ আমাৰ দিনতো দিয়া গৈছিল এতিয়াও চলি আছিল পিছতো চলি থাকিল কিন্তু সঁচাকৈ আমি এনেকুৱা এটা আইন আনিব লাগিব যি আইন আমাৰ দুখীয়া অঞ্চলৰ ৰাইজক সহায় কৰে এনেকুৱা এটা আমি আইনত এটা আধুনিক আইন আমি আনিব লাগিব সলনি কৰিব লাগিব আৰু এই কথা কংগ্ৰেছ দলে যে কৰা নাই সেনেকুৱাও নহয় এতিয়া কেন্দ্ৰত আমাৰ চৰকাৰ আছিল সময় দিব লাগে ভূমি ক্ষেত্ৰত আমি নিজে আইন আমি আনিছো আৰু সেইকাৰণে অলপ ধনী ধনী মানুহ আমাক বেয়া পায় আমাক ধনী মানুহে আমাক বেয়া পায় বিল্ডাৰসকলে আমাক বেয়া পায় যে কংগ্ৰেছে কি কৰে যিসকল মানুহ বেলেগ বেলেগ ৰাজ্যত আদিবাসীসকল বেলেগ ৰাজ্যত জংঘলৰ মাজত থাকে আমি সেই আদিবাসীক নিজৰ ভূমি ৰক্ষা কৰিবলৈ আমি আইন আনো ফৰেষ্ট আইন আমি ডাঙৰ ডাঙৰ কয়লা খদন কৰাৰ কোম্পানীৰ বিৰুদ্ধে ৰাহুলী ডাঙৰে নিজে বৈ মাত মাতে বেদান্ত ডাঙৰ এটা কয়লা এটা আমাৰ ডাঙৰ তেওঁৰ বিৰুদ্ধে ৰাহুলে ডাঙৰীয়াই নিজে কৈ ভাত পাতে বিৰোধিতা কৰে সেইকাৰণে ধনী মানুহবোৰ আমাক অলপ বেয়া পায় আৰু আমাক সমৰ্থৰ পৰা বাহিৰত ৰাখিবলৈ বিজেপি দলটোক চন্দা দিয়ে চেনেলক চন্দা দিয়ে ৰাহুলে ডাঙৰীয়াক বদনাম কৰে ইলেকশ্যনত বিজেপিয়ে যে আৰু পইচা খৰচ হব পাৰে তাৰ কাৰণে আৰু চন্দা দিয়ে আৰু এতিয়া চন্দা দিয়া এটা নতুন আইনো বিজেপি দলে আনিলে যাৰ ফলত যে গোপনভাৱে চন্দা দিব পাৰে সকলোৱে সেই ডাঙৰ ডাঙৰ কোম্পানীৰ মালিকৰ নামবোৰ ৰাজবজু হ'ব নালাগে এনেকুৱা আইনো আনিলে কিন্তু মই ধন্যবাদ জ্ঞাপন কৰিছো উচ্চতম ন্যায়ালয়লৈ যে তেওঁলোকে সেই ইলেক্ট্ৰন বন্ধৰ আইন তেওঁলোকে বাতিল কৰিলে আজি এইখিনি কথা আমাক বিচাৰ কৰিব লাগিব আমাক এটা লক্ষ্য মনত ৰাখিব লাগিব যে আমি কি বিচাৰো আমি সুবিধা দিবলৈ আহাবাৰ সঁচাকৈ যদি কংগ্ৰেছে চৰকাৰ আছিলে সঁচাকৈ এটা আইন আহিলে যি আইন আদিবাসী পক্ষত আছিলে যি আইন ভূমিহীন মানুহৰ পক্ষত আছিলে যি আইন আটাইতকৈ দুখীয়া মানুহৰ পক্ষত আছিলে যি আইনক চাই আটাইতকৈ ধনী মানুহে বেয়া পাইছে আকৌ এটা সুবিধা দিওঁ আকৌ এবাৰ সুবিধা দিম চাওক যিহেতু আমি কেন্দ্ৰতো দহ বছৰ দিলো কেন্দ্ৰত দহ বছৰ দিয়াৰ পিছত একো আইন আমাক দুখীয়া মানুহৰ ক্ষেত্ৰত ভূমি পত্ৰ ক্ষেত্ৰত কিবা সহায় কৰিছে ইয়াতো আমি ৰাজ্যত আমি দেখা পালো ৰাজ্যতো আমি তেওঁলোকক দুবাৰ কৰা সুবিধা দিলো এতিয়ালৈকে যে কিবা এটা আইন আনিব মানুহৰ বিশ্বাস নাই মানুহৰ বিশ্বাস নাই এতিয়া বৰ্তমান বিজেপি দলৰ নতুন চিম্বল বিজেপি দলৰ মইতো কৈছো আপোনালোকে নতুন চিম্বল লৈ লওক পদম ফুলটো বাদ দিয়ক পদম ফুলটো লৈ আপোনালোকে পদম ফুলটো কিয় প্ৰদূষিত কৰিছে বিজেপি দলৰ নতুন চিম্বল হব লাগে ভুলদৰ্জাৰ বিজেপি মানে